নমস্কাৰ, পুনৰ এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বহুদিন হ'ল ব্লগ দিয়া নাই, আজি আকৌ পুনৰ শ্বুটিঙৰ ব্লগ এটা আপোনালোকলৈ আগবঢ়াম। এতিয়া আমাৰ বৈভৱী, এয়া দেখিছে, তেওঁ ৰেডি হৈ আছে। তেওঁ গাড়ীৰ ভিতৰতো মেকআপ কৰি থাকে, ৰাস্তাটো মেকআপ কৰি থাকে, মানে খুব ধুনীয়া দেখাব বিচাৰে। কিন্তু তাই হয়নে নহয় সেইটো কমেণ্টত জনাব। কি ক'বা তুমি? তাই একোৱে কোৱা নাই একচুৱেলি, এইখিনি সময় তাই এনেই উৰ্তুল হিলাই আছিলে। তোক চাই থাকিব ভিডিঅ'টো, আমি দেখাম। আজি আমি আছোঁ বশিষ্ঠ, আৰু এতিয়া আমাৰ ইয়াত শ্বুটিং চলি আছে। চাই থাকিব ভিডিঅ'টোৰ শেষলৈ। এয়া শ্বুটিং হৈ আছে এতিয়া। তাৰপিছত বৈভৱী, এটা ছিক্ৰেট কৈছোঁ, তাই এখন স্কুটি পাইছে নতুনকৈ। এই কি আছিলে, মামাই দিছে স্কুটিখন। তাৰপিছত দুদিন শিকিলে, তিনিদিনৰ দিনা মাছ বেপাৰী এজনক খুন্দিয়াই দিছে। গতিকে এই স্কুটিত, অঁ সঁচাকৈ এই তোমাৰ স্কুটিত কোনো নুঠে, গম পাইছা নাই? আচলতে আমি বৈভৱীৰ লগত খুব ধেমালি কৰি থাকোঁ, আপোনালোকে ছিৰিয়াছলি নল'ব, এইবোৰ শ্বুটিঙৰ ধেমালি হয়। তাইক আমি খুব জোকাই থাকোঁ, তাই খুব মৰমীয়াল হয়, আৰু তাইক জোকালে তাই ইমান খং উঠে, তেতিয়া আৰু বেছি ভাল লাগে। এতিয়া শ্বুটিং চলি আছে আৰু মই ড্ৰাইভাৰৰ ছিটত, চলি আছে ড্ৰাইভাৰ ছিটতে শ্বুটিং চলি আছে, আৰু সেইফালে শ্বট হৈ আছে। তো দেখাম আপোনালোকক শ্বটবিলাক। এতিয়া লাঞ্চ টাইম, সকলোৱে ধুনীয়াকৈ বহি লাঞ্চ কৰি আছে। আউটডোৰ শ্বুটিং থাকিলে প্ৰায় এনেকুৱাই হয়, আমি সময় সুবিধা মিলি আমি য'ত যেনেকৈ পাৰি তেনেকৈ লাঞ্চ কৰিব লাগে। আচলতে এয়াই আমাৰ জীৱন, তো এই জীৱনটোৱে খুব ভাল লাগে, খুব মজাৰ হয়। এতিয়া আমি অন্য এটা, এতিয়া আমি অন্য এটা লোকেশ্যনৰ পৰা গৈ আছোঁ অন্য এটা লোকেশ্যনলৈকে, আৰু আমাৰ মাজত আছে যোৰহাটক, নহয় চৰি, যোৰহাট, যোৰহাটক ভাল পোৱা ছোৱালী এজনী, নাম হৈছে বৈভৱী, আৰু তাইৰ কাৰণে এটা কবিতা লিখিছে আমাৰ জুবিনে। জুবিন, কবিতাটো গাই দিয়া। যোৰহাট ভাল পোৱা ছোৱালীজনী হল বৈভৱী, বা এক্টিং কৰে গুৱাহাটীৰ নিবিড় মায়াৰ শ্বুটিঙত। আৰু কি কম দিব্যা, এয়া কবি জুবিন। এইটো সঁচাকে আনিছা নে তুমি মিঠাইটো? সঁচাকে আনিছে, বঢ়িয়া, থেংক ইউ। বাৰ্থডে চেলিব্ৰেশ্যন হ'ব ভিতালী, এইটো ভিতালী বাৰ্থডে, মই বুজিছো ন, আৰু কেকৰ গোটেই দায়িত্ব ডিজাইন কৰিছে পৰাণ। Happy birthday dear Vitali, happy birthday to you.